Hello guys, আজি এটা হেলদি ৰেচিপি দেখুৱাম যাৰ বাবে সৰু কলফুল এটা লৈ লৈছো লগতে মসুৰ দাইল অকমান ধুই লৈছো এনে ধৰণে আৰু লগতে লৈছো আলু দুটা ডাঙৰ ডাঙৰকৈ কাটি লৈছো আৰু এয়া নহৰু কেইফুটামান তেজপাত কেঁচা জলকীয়া শুকান জলকীয়া দুটা আৰু এটা পিয়াজ এনেদৰে মিহি মিহিকৈ কাটি লৈছো এতিয়া এই কলফুলটো মই মিহিকৈ কাটি লম এয়া চাওক মোৰ কলফুলখিনি ভালদৰে কটা হৈ গৈছে এতিয়া কেৰাহীত তেল গৰম হ'বলৈ দিম আৰু তেল গৰম হৈ আহিলে ইয়াত দি দিম হাফ চামুচ গোটা জিৰা আৰু জিৰা ফুটি উঠিলে দি দিম তেজপাত দুখিলা আৰু নহৰু আৰু শুকান জলকীয়া এতিয়া নহৰুখিনি ৰঙচুৱা হোৱাৰ লগে লগে ইয়াত দি দিম কাটি লোৱা পিয়াজখিনি ভালদৰে পিয়াজখিনি দি ইয়াত লগতে দি দিছো কেঁচা জলকীয়া কেটা ফালি লৈছিলো কেঁচা জলকীয়া কেটা এনেদৰে দি দিছো আৰু এইখিনি ভালদৰে ভাজি লম ৰঙচুৱা হোৱালৈকে এয়া চাওক মোৰ পিয়াজখিনি ভজা হৈ গৈছে এই ষ্টেজতে ইয়াত এড কৰিম কাটি লোৱা আলুখিনিও ভালদৰে ভাজি লম এনে ধৰণে আৰু এতিয়া ইয়াত সৰু চামুচেৰে এচামুচ চেনি ব্যৱহাৰ কৰিছো আপোনালোকে স্কিপো কৰিব পাৰে চেনিটোৱে খুব সুন্দৰ ৰং এটা আনে আৰু লগত টেষ্টটো খুব সুন্দৰভাৱে বেলেন্স কৰে বাবে মই ইয়াত চেনি ব্যৱহাৰ কৰিছো এয়া চাওক এইখিনি ভালদৰে লৰাই দিছো এতিয়া ইয়াত এড কৰি দিছো কাটি লোৱা কলফুলখিনি এইখিনি ভালদৰে মিলাই দিম এনেদৰে ভালদৰে মিলাই এইখিনি 5 মিনিটৰ বাবে মিডিয়াম জুইত ঢাকি ৰাখিম এনেদৰে ঢাকি ৰাখিছো 5 মিনিটৰ বাবে এয়া চাওক 5 মিনিটৰ পিছত ঢাকন অতৰাই দিছো আৰু এইখিনি এবাৰ ভালদৰে এনে ধৰণে লৰাই দিছো এতিয়া ইয়াত তিয়াই লোৱা দালিখিনি এড কৰি দিম এনেদৰে দালিখিনি দি দিছো আৰু এইখিনিও ভালদৰে এনেদৰে মিলাই লম আৰু ইয়াত দি দিম সোৱাদ অনুসাৰে নিমখ মই সৰু চামুচেৰে 1.5 চামুচ ব্যৱহাৰ কৰিছো যিহেতু ইয়াত পানী এড কৰিম আৰু এয়া দি দিছো সৰু চামুচেৰে হালধি 1 চামুচ আৰু এনেদৰে ভালদৰে লৰাই দিম এইখিনি ভালদৰে লৰাই হোৱাৰ পিছত একাপ ডাঙৰ কাপেৰে পানী ব্যৱহাৰ কৰিছো এতিয়া এইখিনি ঢাকি পেলাই 15 পৰা 20 মিনিট সময় এনেদৰে সিজিবলৈ দিম এয়া চাও 20 মিনিটৰ পিছত দেখিছে এনেদৰে ভালদৰে চেক কৰি লব এয়া চাওক মোৰ দালিখিনি ফাটি গৈছে দেখিছে দালি ফাটি উঠিছে এনেদৰে ভালদৰে লৰাই দিছো এতিয়া এই ষ্টেজতে মই হাফ কাপ পানী আৰু ব্যৱহাৰ কৰিছো যেহেতু অকমান গুটা হৈ আছে তাৰ বাবে মই হাফ কাপ পানী আৰু এড কৰিছো মই ইয়াত গৰম পানী এড কৰিছো আপোনালোকে গৰম পানীয়ে এড কৰিব পাৰে যদি এয়া চাওক এতিয়া এনেদৰে এটা উতল অহালৈকে ঢাকি ৰাখিম এয়া দেখিছেনে এটা উতল আহি গৈছে এতিয়া ভালদৰে অকমান লৰাই দিম আলুখিনিও চাই লৈছো মই আৰু এয়া চাওক ইয়াত দি দিছো হাফ চামুচ গৰম মছলা আৰু লগতে সৰু চামুচেৰে এচামুচ ঘিউ আপোনালোকে যদি ঘিউ দিয়ে তেতিয়া হলে আপোনালোকে ধনিয়া ব্যৱহাৰ নকৰিব যেহেতু মই ঘিউ দিছো ধনিয়া ব্যৱহাৰ কৰা নাই যিসকলে ঘিউ বেয়া পায় সেইসকলে ধনিয়া ব্যৱহাৰ কৰিব পাৰে এয়া চাওক এটা উতল আহি গৈছে এতিয়া এইখিনি ঢাকি ৰাখিম আৰু গেছৰ ফ্লেম বন্ধ কৰি দিম আৰু এয়া চাওক গাইস মোৰ হেলদি ৰেচিপি একেবাৰে ৰেডি আপোনালোকে এবাৰ বনাই চাব ভাল লাগিলে লাইক এণ্ড সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব গাইস ই খুবেই হেলদি এবাৰ নিশ্চয় ট্ৰাই কৰিব ঘৰত আজিলৈ